উফ, কি যে চকুৰ চাউনি, মন যায় প্ৰতিটো পলেই তোমাৰ চকুত হৈ পাৰ কৰোঁ যৌৱনৰ দিনকেইটা। অজানিতে প্ৰেমত পৰিছিলোঁ তোমাৰ সৈতে, তোমাৰ কথা আৰু ভংগীমাৰ সৈতে, তোমাৰ প্ৰতিটো ব্যৱহাৰত মুগ্ধ হৈছিলোঁ, ক'ব নোৱাৰাকৈ গভীৰভাৱে প্ৰেমত পৰিছিলোঁ। আজিও মনত পৰে, ফেচবুকত কথা হৈছিল আমাৰ, আদান প্ৰদান হোৱা নাছিলে মোবাইল নম্বৰ। তুমি অনলাইন নহ'লে জানা, নিজক বহুত অকলশৰীয়া ফিল কৰিছিলোঁ, মুখৰ হাঁহি হেৰুৱাইছিলোঁ। অনবৰতে তোমাৰ কথাই ভাবিছিলোঁ মই বিচৰা ধৰণেই তুমি মোক পচন্দ কৰা নেকি। জানা, ভাবি কেতিয়াবা ৰোমান্টিক ফিল হৈছিল। তোমাৰ কণ্টেক্ট নম্বৰ খোজোঁতে লগে লগে দিছিলা, তুমি হয়তো নাজানা মই কিমান হেপী ফিল কৰিছিলোঁ। দুই এজন বন্ধুক কৈছিলোঁ তোমাৰ মোৰ কথা, জানা তেওঁলোকে নহয়, মোৰ পৰা জোৰকৈ পাতি খাইছিলে। তুমি মোক ভাল পাই বুলি তেওঁলোকে মোক জোকাইছিলে। মই যে লাজতে ৰঙা পৰি গৈছিলোঁ। আৰু যে তোমাৰ প্ৰথম ফটোখন দিছিলা, কি ক'ম আৰু, মোবাইলৰ ৱালপেপাৰত ৰাখিছিলোঁ যেন তুমি মোৰ জীৱনৰ অমূল্য ৰত্ন। তোমাক হেৰুৱাব বিচৰা নাছিলোঁ, বিশ্বাস কৰা কাজলি, তোমাক হেৰুৱাব বিচৰা নাছিলোঁ। তোমাক নিজৰ মাজত সাৱটি ধৰি ৰাখিব বিচাৰিছিলোঁ গোটেই জীৱন। তোমাৰ লগত পাৰ কৰিব বিচাৰিছিলোঁ মোৰ জীৱনৰ বাকী থকা দিনবোৰ। কিন্তু তোমাৰ এটা কথাই বাৰুকৈ দুখ দিছিল জানা। তুমি যে কৈছিলা ফেচবুকৰ প্ৰেমত তোমাৰ বিলিভ নাই। আজি যেন তোমাৰ কথাই সঁচা হ'বলৈ গৈ আছে। অত বছৰৰ প্ৰেমৰ পিছত পালা কি? দুখ, অশান্তি, কষ্ট, চকু পানী আৰু পৰাধীনতা। বিশ্বাস কৰা কাজলি, তাহানিও ভবা নাছিলোঁ ভালপোৱাৰ প্ৰতিশ্ৰুতি দি, আজীৱন লগত থকাৰ কচম দি আজি মই নিষ্ঠুৰ হ'লোঁ। তোমাক বোলে পাহৰি গ'লোঁ। এক অবাঞ্ছিত বেদনাই ঘেৰি ধৰিছে। তোমাৰ সুখ আৰু আশাৰে আজিও চকু পানীত টুকুলো। তুমি সুখত থাকা, তুমি সুখত থাকা।